এইটো এটা এইটো এটা আক্ৰমণ, এইটো এটা ইকনমিক জিহাদ বুলি মই কওঁ। ইকনমিক জিহাদ এটা বেলেগ ধৰণৰ আক্ৰমণ চলিছে আমাৰ খেতিপথাৰ, আমাৰ গৰু, আমাৰ অৰ্থনৈতিক ব্যৱস্থা ধ্বংস কৰিবৰ কাৰণে। আগতে ব্ৰিটিছেছ আৰম্ভ কৰিছিল সেই ব্যৱস্থা, এতিয়া বহিৰাগত আমাৰ মীৰাই কৰিছে। বৰুৱা বাৰীত বৰুৱা নহয় কথা, গতিকে এনেকুৱা ধৰণৰ এনেকুৱা বহুত চুবুৰী আছে, অকল আমাৰ হাজোতে নহয়, বহুত চুবুৰীতে আছে এতিয়া সংকটৰ সময়ত। আজি মই ক'লোৱেই দেখোন যে আমাৰ খেতি মাটি কমি আহিছে, গোহালিত গৰু নোহোৱা হৈ আহিছে, গতিকে এতিয়া সংকটৰ সময়ত আমি সকলোৱে একেলগে এই কেনেকৈ আমি যুদ্ধখন কৰোঁ তাৰ ওপৰত নিৰ্ভৰ কৰিব। মুখ্যমন্ত্ৰী মহোদয়ে সকলো ধৰণৰ প্ৰচেষ্টা আগবঢ়াইছে, গতিকে আমি আত্মনিৰ্ভৰ হৈ অসমখন বচাব লাগিব। অষ্টলক্ষ্মী বুলি যি যেনেকৈ আমাৰ মোদী ডাঙৰীয়াই কৈছে, সেই অষ্টলক্ষ্মী গাঁৱৰ খেতি বাতি আমি আকৌ আগৰ সৌন্দৰ্য, আগৰ সোণাৰী ধান ঘূৰাই আনিব লাগিব। বস্তুৰ দাম বাঢ়িলে শুন চক, এইটো এটা ব্যৱস্থা, আমি সকলোৱে চিন্তিত আৰু গতিকে বহা কমা হৈ থাকে, অৰ্থনৈতিক গ্ৰ'থৰ লগত জড়িত হৈ আছে। আমাৰ চৰকাৰে অহৰহ চেষ্টা কৰি আছে মূল্য বৃদ্ধি কমাবৰ কাৰণে, কিন্তু আজি মই ক'লোৱে দেখোন প্ৰাইচ নিয়ন্ত্ৰণবিলাক কেনেকৈ ধৰণৰ। এতিয়া চাওক, ক'লে পাচলি নাযাব, মাছ নাযাব আপাৰলৈ, গতিকে এই কণ্ট্ৰলবিলাক বহিৰাগত হাতলৈ গৈছে নাই কওক। গতিকে ইকনমিক যিটো আমাৰ এক্টিভিটি, ইকনমিক ব্যৱস্থা এতিয়া চৰৰ বহিৰাগতলৈ শ্বিফ্ট হৈছে নাই, গতিকে চিন্তা কৰক সকলোৱে মিলি পেলাই। খিলঞ্জীয়া বুলি নকওঁ, আমাৰ বহিৰাগত মিৰাৰ অগ্ৰাসন বাঢ়িছে, আমাৰ অতি প্লেনিং ৱাইজ প্লেনিং কৰি পেলাই আমাৰ গাঁৱৰ লক্ষিক মানে বেলেগ ফালে এতিয়া শ্বিফ্ট হৈ আছে। কাৰণ আগৰ গাঁৱত খেতি বাতি হয়, পুখুৰীত মাছ থাকে, গোহালিত গৰু থাকে, ডায়েৰী ফাৰ্ম আছিল, গৰু খুঁটি, ম'হৰ খুঁটি, এতিয়া গৰু চুৰ কৰি লৈ যায়। এতিয়া মোৰ দুকনীয়া ৰিজাৰ্ভৰ ম'হৰ খুঁটি আছিল আমাৰ ভৈলাবৰী ৰাইজে কৈছিল, লক্ষণ মালাকাহঁতৰ, তেওঁলোকৰ ম'হ চুৰ কৰি লৈ পেলাই ভুটভুটিয়ে লৈ গ'ল, পিছে পিছে খেদিলে, আমিও খেদিছোঁ পিছে পিছে, কিন্তু গৈ পেলাই পালোঁ চৰত কাটি থকা অৱস্থাত। ভাবক সেই মালিকৰ কি অৱস্থা হৈছে, নিজৰ গৰুহালক যেতিয়া কাটি থকা অৱস্থাত পায়। শুৱালকুছি থানাত কেছ ৰেজিষ্টাৰ হৈছে, আপোনালোকে চাই ল'ব পাৰিব। মই নদীলৈকে তেওঁলোকক পঠাই দিলোঁ, কিন্তু গোটেইখিনি ব্যৱস্থা কৰি দিছিলোঁ। গতিকে এইটো এটা আক্ৰমণ, এইটো এটা ইকনমিক জিহাদ বুলি মই কওঁ। ইকনমিক জিহাদ এটা বেলেগ ধৰণৰ আক্ৰমণ চলিছে আমাৰ খেতিপথাৰ, আমাৰ গৰু, আমাৰ অৰ্থনৈতিক ব্যৱস্থা ধ্বংস কৰিবৰ কাৰণে। আগতে ব্ৰিটিছেছ আৰম্ভ কৰিছিল সেই ব্যৱস্থা, এতিয়া বহিৰাগত আমাৰ মীৰাই কৰিছে। চাওক, লাভ জেদৰ কাৰণে আমাৰ পুলিচ প্ৰশাসন বিৰাট সষ্টম হৈ পৰিছে, আমাৰ গাঁৱৰ জীয়াৰী বোৱাৰীও অলপ সজাগ হ'ব লাগিব। আচলতে আমাৰ এইটো সকলো ধৰণৰ পৰা আক্ৰমণ চলিছে, ইকনমিকেলি আক্ৰমণ চলিছে, অৰ্থনৈতিক ব্যৱস্থা যিটো কয় ৰিয়েল ইকনমি তাৰ ওপৰত আক্ৰমণ চলিছে, আমাৰ জীয়াৰী বোৱাৰীৰ ওপৰত হাত দিছে। গতিকে এইটো মুখ্যমন্ত্ৰী মহোদয়ে মই ভাবোঁ যেনেধৰণে কথাখিনি কৈছে সদনত, আমাৰ খিলঞ্জীয়াৰ স্বাৰ্থত, খিলঞ্জীয়াক ৰক্ষাৰ স্বাৰ্থত, খিলঞ্জীয়া জাতি মাটি ভেটিৰ স্বাৰ্থত আমি সকলোৱে সমৰ্থন কৰোঁ। মই ভাবোঁ ৰাইজ সজাগ হোৱাটো উচিত, কিয় নাই কৰা, কৰিছে, কাৰণ এইটো এটা ইণ্টাৰনেশ্যনেল মানে প্লেনিঙো হ'ব পাৰে। কাৰণ মিয়াই যেতিয়া আমাৰ খেতি মাটিবিলাক কিনিবলৈ আহে, মোক আমাৰ হাজোতে ক'লে, বাইদেউ তেওঁলোকে বহুত পইচা দিয়ে, মই কিয় বেচ বোলে বহুত পইচা দিয়ে, সেই পইচাটো ক'ৰ পৰা আহে? আমাৰে নিশ্চয় তেওঁলোকৰে লগত থকা কানেকশ্যন থকা খিলঞ্জীয়া কোনোবা তেওঁলোকৰ লগত থাকিব লাগিব, সেই গোটেইখিনি উচিত তদন্ত হ'ব লাগিব। ইমানখিনি পইচা কেনেকৈ পায়, ইমান হেভি প্ৰাইচ দি পেলাই ক্ৰয় কেনেকৈ কৰে, গতিকে বহুত ডাঙৰ ষড়যন্ত্ৰ। আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে অনাগত দিনৰ কাৰণে আজি পৰিকল্পনাখিনি কৰিছে, আপোনালোকৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে এইখিনি পৰিকল্পনা কৰিছে, যাতে পিছৰ প্ৰজন্মখিনি বাচি থাকক, গতিকে তাৰ কাৰণে এই পৰিকল্পনা কৰিছে। এছ চি হ'ব লাগে, কাৰণ এছ চি পপুলেশ্যন বেছি, এছ চি পপুলেশ্যন বেছি, মোৰ মাতৃ বিজয় চক্ৰৱৰ্তীয়েও ডিমাণ্ড কৰিছিলে, গতিকে হাজো এছ চি হ'ল বুলি যে হাজোৰ পৰা যে আমি গুচি যাম সেইটো কথা নহয়, হাজোতে আমি খেতি মাটি ক্ৰয় কৰি হ'লেও যেনেকৈ হ'লেও মই হাজোতে থাকিম, মোক হাজোৰ পৰা কোনো পঠাব নোৱাৰে।